নমস্কাৰ আগন্তুক দিনৰ বৰ্ষচক্ৰৰ গণনা মতে অসমৰ সৰ্বকালৰ মুখ্যমন্ত্ৰী সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ অশুভ সময় আৰম্ভ হ'ব উক্ত শুভ সময় হৈছে আগন্তুক চাৰি মাৰ্চৰ পৰা চৈধ্য মাৰ্চৰ ভিতৰত উক্ত সময়ত আমাৰ অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ অশুভ সময় কাৰণ সেই সময়ত তেওঁক তেওঁৰ আকস্মিক দুৰ্ঘটনা ৰক্তক্ষ আঘাত পীড়া বা নিৰাপত্তাৰ দেহফালেই কোনো অজ্ঞাঘাতৰ লক্ষ্য হ'ব পাৰে কাৰণ উক্ত সময়ত মাননীয় মুখ্যমন্ত্ৰীদেৱৰ ৰাশীচক্ৰৰ অষ্টমত ৰাহু ৰবি মংগল অৱস্থান হৈ ভূত অষ্টমত বক্ৰী হৈ তাৰ সদৃহতি অৱস্থান কৰাত তেওঁ অশুভ সময় বা অশুভ সংকেত পাব আৰু এইখিনি সময়ত তেওঁ সাৱধান সাৱধান থকা উচিত এইখিনি সময়ত তেওঁ মহামৃত্যুঞ্জয় পূজা আৰু প্ৰতিদিন আপোনাৰ মন যাব কৰিলে ভাল আৰু উত্তক প্ৰতিক্ৰিয়া কৰক আৰু সাৱধান থাকিব